বৰষুণ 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 চাৰিওফালে কেৱল বৰষুণ বৰষুণ বৰষুণ। যোৱা ভিজিটত বহু বেছি মৰম দিছে আপোনালোকে, সেইবাবে বহুত বহুত ধন্যবাদ আপোনালোক। আৰু এনেকৈ বৰষুণ বৰষুণ কৰি মানে আমাৰ এইটো হৈছে, মই আছোঁ বৰ্তমান পাকঘৰৰ পিছফালে, আৰু এতিয়া আমাৰ পাকঘৰৰ পৰিৱেশটো দেখাবলৈ আপোনালোকক বিচাৰিছোঁ। বৰষুণে কি কৰি পেলাইছে চাব। এইটো বৰ্তমান আন্ধাৰ হৈছে গধুৰবেলা, গতিকে অলপ কোৱালিটি ল'ব পাৰে, তাৰ বাবে ক্ষমা কৰিব। এইফালে চাওক, সকলো টিনপাতবিলাক ফুটা হৈ গৈছে, পাকঘৰৰ সম্পূৰ্ণ ফুটা হৈ গৈ মানে চাৰিওফালে ফুটা ফুটা ফুটা, কেৱল ফুটা, এনেকৈ পানী পৰিছে। আৰু এইটো হৈছে আমাৰ চৌকাটো, বস্তু বনোৱা পানী চানি গৰম কৰা এইটো চৌকাটো, এনেকৈ মায়ে মানে কি ঢাকন দি থৈ দিছে, পানী কৰিব নোৱাৰাকৈ। তথাপিও পানী পৰিছে, আপোনালোকে চাব পাৰে এইবিলাক জিকি গৈছে। আৰু এইফালে চাৰিওফালে এইবিলাক দি থৈ দিছে, চাওক কেনেকুৱা অৱস্থা হৈছে বৰষুণৰ কাৰণে। আৰু এতিয়া আপোনালোকেও দেখা পালে আমাৰ ঘৰৰ অৱস্থাও কেনেকুৱা হৈছে। এতিয়া মই মানে গৈ আছোঁ অলপমান ওলাই, আৰু বানপানীয়ে যোৱা ভিডিঅ'টোত বহুত বেছি ক্ষতি কৰিছে। আৰু এই মানে যোৱা ভিডিঅ'টোৰ পিছৰ দিনা মানে এই দুদিন ধাৰাসাৰ আৰু বৰষুণ, আৰু এই বৰষুণৰ ফলত কেনেকুৱা হৈছে আপোনালোকক সেইবিলাক দেখাম এতিয়া, বলক। আৰু গাইজ আহি পালোঁ ৰ'ব, আৰু চাওকচোন কেনেকুৱা মানে ইয়াৰ পৰা আৰম্ভ হোৱা পানীৰ, মানে এইখিনি দক্ষিণ মনকাৰী বুলি কোৱা হয়, এইখিনিৰ পৰা পানী আৰম্ভ। গাইজ আহি পালোঁ ৰ'ব, চাওক এইফালে জানো মেলা হৈছে, তোমাৰ মানুহ হৈছে এইফালে চাব পাৰে। আৰু এইটো মেইন ৰাস্তা, সৰ্বগৰ পৰা আমগুৰিলৈ অহা যোৱা কৰিব পৰা এই ৰাস্তাটোত, চাওক কেনেকুৱা বানপানী। মানে কৈছোঁ মই জন্ম হোৱাৰ পৰা এনেকুৱা বানপানী লাইফত প্ৰথমবাৰ দেখিলোঁ। আপোনালোকে আগে পিছে এনেকুৱা দেখিছে না, আপোনাৰ ওচৰত হৈছে যদি কমেণ্ট কৰি জনাবচোন। আৰু এই বানপানীটো চাওকহে কি ডাঙৰ, এইটো বৰালি মাছ পাইছে, মানে আমাৰ গাঁৱৰ ভাষাত বাৰ্লি মাছ বুলি কয়, বাৰ্লি মাছ পাইছে। আৰু এইফালে গেট দি দিছে প্ৰশাসনে, মানে কি এই সৰ্বকৰ পৰা আমগুৰিলৈ অহা যোৱা পথটো সম্পূৰ্ণভাৱে বন্ধ কৰি দি দিছে এতিয়া। প্ৰথমবাৰ মানে এনেকুৱা হৈছে আমাৰ ইয়াত, আৰু মানুহ একদম টাৱাৰ চাৱাৰ কাৰণে বজাই হৈ গৈছে, বানপানী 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 চাই ৰ'ব লাগিব, বানপানী এইফালে চাব পাৰে। গাড়ী চাড়ী একদম অৱস্থা চাওক কেনেকুৱা হৈছে, অৱস্থা আহিব নোৱাৰে, টাৱাৰ মানুহ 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 মানুহ। চ' গাইজ মই জন্ম হোৱাৰ পৰা প্ৰথম দেখিলোঁ এনেকুৱা বানপানী আমাৰ গাঁৱত প্ৰথম। আৰু মই দিছোঁ মোৰ বেছি বয়স হোৱা নাই, আৰু আহোনটো গম পায়, আহাৰ আহোন মুহতকৈ বহুত ডাঙৰ, তো আহোন এনেকৈ আগে বেছি এনেহেনকৈ বানপানী হয় না, নাই নহয় ইয়াৰ প্ৰথম, একদম একদম প্ৰথম ইয়াৰ প্ৰথম এনেহেন হৈছে কি বুলি ক'ম। আৰু আৰু মানুহ যে মানুহ, তাৰ মানুহে মানুহ চাই ৰ'ব লাগে, চাওক তাৰ পিছফালে চাব পাৰে, মানুহ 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 এটা মানুহ। আৰু মাছ মৰাৰ কিন্তু তাৰমান ভিৰ লাগছে দে, মাছ মৰাৰ ভিৰ তাৰমান। গাইজ ভিডিঅ'টো যে বনালোঁ কাৰণটো হ'ল, চাওকচোন মানে কি সৰুৰ পৰা অহা যোৱা কৰিবলৈ হ'লে মানে এইটোৰ ৰাস্তাইদি অহা যোৱা কৰা হয় সকলোৱে, চ' এই ৰাস্তাটো বন্ধ হৈ থাকিলে বহুত বেছি ক্ষতি হয় ৰাইজৰ। চাওকচোন চাওক কেনেকৈ মানে মানে ওচৰৰ যিখিনি খাল বিল আছে সেইখিনিৰ লগত সমান হৈ গৈছে ৰাস্তাটো। এইটো চাওক একদম পথাৰৰ পানীৰ লগত মেইন ৰাস্তাটো একদম সমান হৈ গৈছে, চাওক কিমান পানী হৈছে। গাইজ একদম মই মিছা কোৱা বুলি ভাবিব পাৰে, মেইন হয় এইটো ইমান শিল ওলাই আছে। আৰু আপোনালোকে মানে এই ভিডিঅ'টো যিহেতু বানপানীৰ ওপৰত ভিডিঅ', চ' মই কি দেখাম, বানপানী একদম পানীয়ে দেখাম আজি, চাওক কেনেকুৱা হৈছে মানে মানুহবিলাক, কি ক'ম আৰু এনেকুৱা অৱস্থা হৈছে। আৰু গাঁৱত সোমানে কাৰণে মানে বহুত ভাল হৈ আছে, যেতিয়া গাঁৱত সোমিব না একদম ভেজালেছে, বৰবাদ হৈ যাব চব। এই গাইজ কি বুলি ক'ম, মোৰ মানে ক'বলৈ একো ভাষা নাই, পানী চাব কাৰণে ভাষা নাই। চ' গাইজে সেইফালৰ পৰা আৰম্ভ কৰিছিলোঁ, আৰু এইফালে আহি পালোঁ, এইখিনি হৈছে উত্তৰ অনুকাৰী, এইখিনিক লৈ মানে পানী হৈছে, আপোনালোকে দেখা পালে।
আমাৰ বানপানী সরকারে মানি একদম পূৰ্বগৰ অসুৰ যিখিনি গাঁও আছে চাইৰ ফালৰ পৰা এইখিনি এই এৰে বানপানী সরকারে আহিছে মানে কি কম আৰু বৰষুণে এই অৱস্থা কৰি দিছে উভতিয়া হেল্ল' ৰালি দূৰে মোৰে এটি এটি ধেমালি আসিলো তোরে মরমতে খেলি গাইছে এই চাওকচোন মানুহজন এই মানুহজন যে দেখিছে চাওক কিমান মানে এক কোমৰ পানী পাৰ হৈ মানে কি খাদ্যৰ কাৰণে আহিব লগা হৈছে আৰু বস্তুখিনি বজাৰত বস্তু কিনি নি কিনে ঘৰলৈ যাই আছে আৰু চাওক অহা যোৱা কৰা ৰাস্তাটো কেনেকুৱা পানী হৈছে কেনেকুৱা অৱস্থা হৈছে চাওক একচুৱেলি গাইজ কথাটো কি হৈছে মানে এই যিটো পানী ঢৌ দেখা পাইছে মানে এনেকুৱাকৈ পানীবিলাক গৈ আছে মানে ৰাস্তা তেনেকুৱাকৈ পানী বেলেগফালে যোৱা ৰাস্তা নাই এইটোৱে ৰাস্তা এই ৰাস্তাটোৱেদি মানে নদী উঠে গৈ পানীবিলাক যাই যায় চ' এই এই যিটো পুল আছে এই পুলটো মানে একদম সৰু হয় চ' সেইবাবে মানে কি পানী বানপানীৰ সৃষ্টি হৈ গৈছে সেইফালে চাওক দোকান পোহাৰবিলাকো মানে কি বন্ধ হৈ গ'ল চব বৰষুণত ডুব গৈছে সেইবাবে মানে দোকান পোহাৰ সকলোবিলাক বন্ধ গাইজ বৰ বিশেষ একো নকওঁ ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা সকলো সোনকালে যাতে এইবিলাক বৰষুণ চৰষুণ নোহোৱা হৈ যায় সোনকালে মানে সকলো ৰাস্তা ঘৰ পদূলি সকলোবিলাক ক্লিয়াৰ হৈ যায় সোনকালে মানুহৰ ভাল দিনবোৰ ঘূৰি আহক তাৰে কামনা কৰিলোঁ আজিৰ ভিডিঅ'টো এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগিছে সকলোৱে শ্বেয়াৰ কৰি দিয়ক লাইক কমেণ্ট কৰি দিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰেই নাপাহৰিব আৰু লগতে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰি দিব সকলো